fruit. Matlab main product, main ingredient fruit hai. अच्छा इसके दाम 1000 600 इधर 600 अच्छा बाहर तो 1000 मेघालय का है क्या हां ए भाई ए जन व्यक्ति शिवा हगर पाहिबो से मात्र मेला सबर कारण मेला दुकान दिबा खुदिसि किंतु दुकानर जागाय न पाला ए एता बड्डु ए गने बेचारा घुरी फुरी से बाकी दिन आमी लोक पालो आमी अलमान कुया एन्जॉय दिम यार लगत ए भाई हात की होसे माने আজি 2024 सनर আজি 2 तारिख होल इमान जल्दी 2 दिन गोले माने कि ना म आसिलु टुपुनी मारी হঠাৎ মোর লোক লড়াত আহি বলে কি বলে এই হাতে বলে কিবা বলে হয়ে আছে বলে কিবা হয়ে আছে একদম বেহুশ করে দিছে এই আছি মেলা হয়ে আছে মেলা মেলা বলে কিবা হাতির কলজা বলেছি বলে কি বলেছি চাহ আর 2024 সনের সকলকে শুভেচ্ছা জানালো আর কি বলেছি ইয়াতে মেলা আমি তাকে চাহ শুন বলছুন বারু এই আছে পুরান এবিলা ঘন্টি বেল শুনিয়ার না বস্তু দে কি হচ্ছে নাম হলি না জানো এই আছে গাঁওলিয়া খা সামগ্রী চাকে সবখিনি আছে এয়া গাছ ইয়াতে সময়তে নেকলেছ এইবিলাক গ্যারান্টি দিয়া নেকলেছ আছে ইয়াতে লাগিলে নিব আহিব পারা নিশ্চয় চাইনিজ হে ভাই এয়া কার্পেট এভেলেবল যিমান যি লাগে কার্পেটে কার্পেট আৰু আজি ৰাতি ইয়াতে আজি ফাংচন হ'ব একদম ধামাকা আহি যাব গাইছ চাব ৰৈ ঠিক আছে এটা বাঁহ বেতৰ অল সামগ্ৰী পাই যাব গাইছ যিমান যি আছে সব ধুনীয়া ধুনীয়া ডিজাইনৰ এই ভাই ভাই কাম কাম এই গেছে ইয়া আছে ভুরকা আছে মানে এইবিলাক সৰু সৰু চিৰি মানে ইয়াতে কিবা এটা দিলে দিলে খচ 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 কাঢ়ি গেলি সেনেকৈ ঠগে ঠগে খাই আছে আৰু মানে কি কৰিবি আৰু উপায়টো নাই এ ভাই মানে বুজি পাইছা মই কি ক'ব বিচাৰিছোঁ এ ভাই ইয়াতে কিবা এখন চেণ্ডেল এই তাকে দেখা পাই মোক ই লৈ লৈ আহিলে যে পাগলা কৰি দিলা ভাই আজকাল প্ৰাইচ কিমান আহিগা ছিক্স ফিফটি সবকা আলগ আলগ দাম হয় না চাই লাগে প্ৰাইচ কিমান দা 2000 ये 2000 का एक कारपेट का अलग अलग है इसमें अलग अलग 2000 में क्या दो दे गई है एक दो दे दो बिक जाएगा अभी क्या भी ए भाई ये देखो हरिन ए भाई हरिन ने की तू ओ ये हरिन किस चीज से बना है ये हाँ हाँ काठ काष्ट ये लोहा की है ना वाह ये देखो ये लोहा से बना है ऐसे ये सब कुछ लोहा से बनाते हुए ना ये सब कुछ लहा से बनाता हुआ ये देखो हरिन जैसे मुख डिजाइन वगैरह सब कुछ ऑल एवरीथिंग ये देखो ये भी है ये कितने की है ये प्राइस वो 5500 और ये 250 का 300 250 और 300 का है ये कैंडल स्टिक अच्छा ये क्या है ये क्या है कैंडल अरे हरिन के भी ऐसा भी होता है क्या कुछ ये कब से होने लगा भाई आज का 2024 सन का मैं पहली बार हरिन का पूछ दिखा है इस टाइप का ठीक है अच्छा है जो भी है ये फूल ये भी लगता है फूल ऊपर जा डुप्लीकेट फूल एक का कितने की है भाई एक का 40 रुपीस एक का 40 सब कुछ अलग अलग ही है कि सब कुछ अलग अलग ना एक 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 से ही 40-50 ऐसे ही होता है ये ऐसे बनना सिर्फ माना है भाई तो की घर बना सिर्फ नहीं কি হেৰি বনোৱা তোৱা অ কল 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 বানানা বানানা এই ঘৰত বনোৱা চিপ্ছ এই আমি ভিতৰ ফালে যাই আছোঁ আৰু কি আছে চাওঁ বাৰু কি দেখা পাওঁ আৰু কিবা ভাল দেখা পাওঁ নেকি আমি বিচাৰি আছোঁ ভাল দেখা পোৱা নাই বাৰু এ ভাই আমি মেলাত বহুত কিবা কিবি চালোঁ বাৰু গোটেইখিনি নেদেখালোঁ বাকী দিনা আৰু কিবা ভাল বস্তু কিবা দেখা পাওঁ নেকি তাকে আমি বিচাৰি আছোঁ এতিয়ালৈকে পোৱা নাই এই পাই গ'লোঁ মুখা পাই গ'লোঁ মুখা মুখা এইবিলাক মুখা পাই গেলোঁ মুখা বাঁহী পেঁপা এইগিলাখান সজোৱা বস্তু ঘৰৰ কাৰণে এইবিলাক আছে ইয়াতে এইবিলাক আৰু আমি নখজাওঁ দিয়া যাওঁ আমি আগৰ ফালে যাওঁ আৰু কিবা বেলেগ পাওঁ নেকি আৰু কিবা বেলেগ ডিজাইনৰ কিবা পাওঁ নেকি হাই ভালকৈ চলি আছা লাগে দেখো লাৰ্কি কাপ বেগ দেখো লাৰ্কিৰ কাৰণে চব চব কুচ লৈ চাকে সকলোৱে ল'ব পাৰে দাদা পাৰ্চবিলাকত কিমান দাম আহিব সব কুচ 300 আৰু এই বাৰা বাৰা বেগ কেনেকৈ হতা হে এই সব কুচ বাৰা বাৰা 700 800 মিল যায়গা এই ভাই এই যে এই চুৱাটো দেখা পাইছে না এইটোৰ দাম হৈছে 10000 টকা মানে কিছুমানৰ এক মাহৰ চেলাৰি এই জেগাটোৰ দাম ডিছকাউণ্ট পাব 1600 টকা মাত্ৰ চাই লওঁ একবাৰ এইটো 10000 টকা এক মাহৰ চেলাৰি এটা কাম কৰি থকা মানুহৰ কি কম আৰু
এইবিলাক কাপোৰ পৰ্দা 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 কাপোৰ পৰ্দা কাপোৰ পৰ্দা এইবিলাক আছে সব এইবিলাক এইবিলাক তো কাপোৰ কাপোৰে বেছি মিঠাই মিঠাই এইবিলাক পিয়ৰ মিঠাই মানে এই ৱাইন ৱাইন এই ফ্ৰুইট ৱাইন মেঘালয় মেঘালয়ৰ ফ্ৰুইট ৱাইনটো এই কি ৱাইন মাত্ৰ এখানে আছে নিচা হতা শিকা হ্যাঁ ফ্ৰুইট ফ্ৰুইট ৱাইন পাতা লেকিন খানে আছে নাচা হতা হে নাচা হতা হে মতলব এ ফ্রুট সেই বানাতা হয় না সব ফ্রুট আলাদা আলাদা ফ্রুট এ আমলা পাইনাপল স্ট্রবেরি গ্রেপ মালবেরি লাকচেরি কিতনা হয় এলা 600 ফুল মতলব এখানে সে কুছ পানি বাগানা মিলানা চাহিয়ে নেহি নেহি ডাইরেক্ট ডাইরেক্ট খানা চাহিয়ে আর এক মতলব ও যে অ্যালকোহল কুছ মিলাতে হয় নেহি তো অ্যালকোহল অ্যালকোহল হতা হয় না ই ই এলাক হয় না না ন্যাচারাল অ্যালকোহল মতলব আদত নেই আ সিরাপ সিস কুছ মিলাতে হয় কি নেহি হ্যাঁ জো সিরাপ ও কুছ মিলাতে হয় নেহি মিলাতে না অনলি ফ্রুট সেই রহতা হয় যা ই তো লং প্রসেস হয় বানাও না লং প্রসেস আচ্ছা মে তো ইদার সিফ মার্কেটিং না উদার প্রসেসিং ইউনিট হে উদার তো লোক হে এসে মে পুছা কি এ সব কুছ ফ্রুট সেই বানাতা হয় না হ্যাঁ মতলব মেইন প্রোডাক্ট মেইন ইনগ্রেডিয়েন্ট ফ্রুট হে আচ্ছা ইসকা দাম 1000 1000 এই ভাই এইজন ব্যক্তি শিবসাগৰৰ পৰা আহিছে এইমাত্ৰ মেলা চাবৰ কাৰণে মেলা দোকান দিব খুজিছিল কিন্তু দোকানৰ জাগাই নাপালে এই এটা বৰ দুখ সেইকাৰণে বেচাৰা ঘূৰি ফুৰিছে বাকী দিনা আমি লগ পালোঁ আমি অলপমান কিবা এনজয় দিম ইয়াৰ লগত নে কি গাইছ হে ভাই এইখনে হৈছে চাৰাছ মেলা ইয়াতে দুনিয়াৰ সামগ্ৰীবিলাক পোৱা যায় মানুহ গুটি আছে ইয়াতে আৰু ইয়াতে কি ক'ব আৰু এইবিলাক আৰু ইয়াতে যিখিনি দেখাবলৈ সেইখিনি বেলেগ একো নাই চাব লগা তথাপিও গাইছ এতিয়া আৰু কি ক'ম আৰু ইয়াতে মই এতিয়া এইখনকে কৈ চাৰাছ মেলা মানে ইয়াতে বস্তু ৰুটি আছে বস্তুৰ দাম ইমানে দাম আচৰিত এটা জেগাত চালোঁ 10,000 টকা অন্য 1,500 টকা দিছ ন 10,000 টকা এটা জেগাত দাম আৰু যি নহওক বাকী যি আছে চালোঁ নাই খাচ কেনেকুৱা একো নাই চাবলৈ খালী কাপোৰ চাপোৰ এইখন এইবিলাক লেডিছৰ বস্তুবিলাক বেছি আছে আৰু ইয়াতে মই ভিডিঅ'টো সমাপ্ত কৰিছোঁ বা মই নেক্সট ভিডিঅ' মই কিবা বেলেগ লৈ আহিম আৰু ইয়াতে বাই বাই দিলোঁ আৰু আশা কৰোঁ আপোনালোকৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আৰু লগতে শ্বেয়াৰ কৰি দিয়ে যেন আপোনালোক সকলোকে মই এতিয়া ধন্যবাদ দিলোঁ আৰু মই ইয়াতে ভিডিঅ'টো সমাপ্ত কৰিলোঁ দোকানে খাই